হেল্ল' গাইজ, নমস্কাৰ। কি খবৰ আপোনালোকৰ? তো আজি ভাওনা কৰিবলৈ ওলাইছোঁ আমি গোলাঘাট ফলঙনিত, আৰু ভাওনাখনৰ নাম আজিও মৎস্য অৱতাৰে। আজি আমাৰ মহাৰথী শিল্পী সমাজৰ অচ্যুতদাহঁতৰ, সকলোৱে চিনি পায় অচ্যুত কৃষ্ণ হাজৰিকাক, সুন্দৰ এজন সুদক্ষ শিল্পী, আৰু আমাৰ সুনীলদাহঁত আছে দেৰগাঁও, যতীন ভৰালীদাহঁত আছে, আমাৰ নাৰদুৰিব আজি কাকুদা জনপ্ৰিয়, তাৰপিছত সীমান্ত কলিতা যাব, জান মেকআপ আৰ্টিষ্ট সি থাকিব, আজি সকলোবোৰ থাকিব। তো আজি ভাওনাখন কৰি নিশ্চয় ভাল লাগিব, আৰু সেইটো আশাতেই গৈছোঁ ভাল লাগিব বুলি। মই কৰিম তাত মোৰ প্ৰিয় চৰিত্ৰ লক্ষ্মী। তো আপোনালোকক দেখাই থাকিম আৰু এনেদৰে মোৰ ব্লগত কি হয় কি নহয়, তাত গৈ পেলাই কি কৰোঁ কি নকৰোঁ, মেকআপ কৰা সকলোবোৰ আপোনালোকক দেখাই থাকিম আনকালৰ দৰে। আপোনালোকে চাই থাকিব, ভাওনাৰ ক্লিপ যদি পাৰোঁ তেতিয়াহ'লে ইয়াৰ মোৰ ব্লগৰ মাজতে দিবলৈ মই আপোনালোকক চেষ্টা কৰিম। আৰু মোৰ লগত যাব আজি মোৰ আমাৰ দেৰগাঁওবোৰৰ অওনাৰ অম্লান কৌশিক গুটি ৰফে, এইগিলা এইগিলা চেনেল হৈ কিবা এটা কৈ দেহি, তাৰ চেনেলো মইণ্টাইজ হ'ল। তো ধন্যবাদ আপোনালোকক যে তাৰ চেনেলটো ইমানখিনি মৰম যচাৰ বাবে মইণ্টাইজ হ'ল। কিবা এটা কৈ দে এতিয়া ৰাইজক, কি ক'ম আৰু, একদম ভিউজ ডাউন দেই। আপোনালোকে চোৱা নাই নে কি নাজানো, ইউটিউবৰ কিবা হেৰি হৈ আছে বুলি গম পাইছোঁ, কিন্তু মৰম দিব আৰু। মোৰ যে ভিউজ একেবাৰে অহা নাই, ভিডিঅ' বটলত চাব, চেক কৰিব, ডেছক্ৰিপশ্যনত চেক কৰিব। ইয়াৰ চেনেলত ভাওনাৰ ভিডিঅ' থাকিব আৰু মোৰ ব্লগ থাকিব, মানে ইয়াৰ প্ৰত্যেকখন ভাওনা থাকোৱে আৰু থাকিবই। তাৰ ব্লগত তাৰ চেনেলতে ভাওনাবোৰ চাবলৈ পাব, সকলোবোৰ একদম ভাল ভাল চিনবোৰ তাৰ চেনেলত দিয়া থাকিব। হাতী ওলোৱা ভয়, হাতী ওলাইছে বোলে ফলঙনি, একদম পুৰা গোটেইখন ৰ'দ যোৱাই নাই, আমি ওলালোৱে যাবলৈ, কাকুদাহঁত আহি আছে, আমি এতিয়া গৈ পেলাই সুশান্তৰ লগত সোমামগৈ, তাৰপিছত হাতী দেখাই আছে আপোনালোকক, হাতী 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 বলক। তো ৰাইজসকল, আমি কাকুদাহঁতক লগ পাই গ'লো, লগ পালে মানে পুৱা অলপ দেৰি হ'ল, কিন্তু কথা পাতোতে ভিডিঅ' বনাবলৈ পাহৰিয়ে গ'লো। তো এতিয়াই বনাই লওঁ বুলি আহিছোঁ, আমি এতিয়া গৈ আছোঁ ফলঙনি, হাতী ওলোৱা জেগালৈ, বিখ্যাত হাতীৰ ঠাই। আৰু তো এয়া গাড়ী গাড়ী চলাই আছে আমাৰ কাকুদা, আজি গায়ক মানে টুটকীয়া নাৰদ। কাকুদা কিবা এটা কৈ দিয়া, আজি আহি আছো আমি যোৱাটোৰ পৰা, যাম টাইমে আহিলোঁ, দেৰগাঁৱত আহি পেলাই ইহঁতক লগ পাইছো। তাৰপিছত কথা হ'ল কি, এনেই নিয়মত আমি ঘৰ পৰা 6টাত ওলাওঁ, সেইটো কৈ দিয়া, হাতীৰ ভয়ত 5:45 ওলাই আহিছো, টোপনি ধৰিলেই নে হাতী ওলালে টোপনি কৰি পেলাই কবা পাবগে, হাতী ভয়ত বাৰু টোপনি ভাগিব, কিন্তু বৰ্তমান এতিয়া টোপনি আহি আছিলে, বাকী আহিছো আৰু ভাওনা ঠিক আছে। তেতিয়াহ'লে আমি গৈ থাকো দাদু চেনেলত, আমিনো কি কৰিম আজি, সকলোবোৰ দেখাই দেখিম, মেকআপ কৰাৰ পিছত দেখাম, ভাওনা ঘৰ গৈ পাই দেখাম, হাঁহ মাংস খামগে, এতিয়া সেই হাঁহৰ মাংস খামগে, সুশান্তহঁতৰ ঘৰত হাঁহ বনাইছে নে ছাগলী বনাইছে নে কি বনাইছে নেজানো, আৰু ভাত খাবলৈ কৈছে, সুশান্তৰ ঘৰত খামগে, তাকে গৈ পেলাই দেখুৱাই আছোগে আপোনালোকক বলক। তো ৰাইজসকল, ভাওনা ঘৰ আহি পাই গ'লোহি, আৰু ভাওনা ঘৰ মানে অলপ হ'ল, ভাওনা ঘৰ পোৱা অলপ দেৰি, তাৰ আগত আমি সুশান্তৰ লগত সোমাম বুলি কৈছিলোঁ, সুশান্তৰ লগত সোমালোঁ, মাংস ভাত খালোঁ, গোটেইখিনিয়ে মাংস ভাত খাই পেলাই সেয়া গেৰেলা গেল দি পেলাই পৰি আছে আমাৰ জান, জান সেয়া টোপনি গ'ল, আজি মায়া কৰিব নে বিচনাত কি কৰিব ঠিক নাই। তাৰপিছত আমাৰ ইয়াত মছলা মিলাই আছে অংকিত বাবা, দেখিয়ে থাকে তাক, আৰু এই আমাৰ মেকআপ কৰি আছে সুৰেণ, তাৰপাছত এয়া আজি মোৰ ব্লগত নতুনকৈ নামটো কি আছিলে, অপূৰ্ব, সূত্ৰ নাচিব আজি, তাৰপিছত এইজন তাৰ লগৰ। তো আমি মেকআপ কৰোঁ আৰু, নহয় জানো, মেকআপ কৰোঁ, মেকআপ কৰাৰ পিছত আপোনালোকক দেখাই আছোঁ, আৰু দিন ৰুমত কোন কোন আছে সকলোবোৰ আপোনালোকক দেখাম, আমি মানে এক্সট্ৰা ৰুম এটা লৈছোঁ, ইয়াতে মেকআপ কৰিম, ঠিক আছে দিয়ক। তাৰপিছত কি কি হয় দেখাই আছোঁ আৰু, মই লাগি ধৰিছে মুখত। তো ৰাইজসকল, মোৰ মেকআপ কৰি হৈ গ'ল, আৰু এয়া আজি মোৰ মেকআপটো মানে এয়া টেডো টেডো গোটেই মেকআপ কৰিছিলোঁ, চব অল টোটেল কৰি দিছে আজি মোৰ মৰমৰ, দেখুৱাইছিলোঁ যে অলপ আগত জান মেকআপ আৰ্টিষ্ট জানে কৰি দিছে, মেকআপটো কেনেকুৱা হৈছে জনাব কমেণ্টত গৈ পেলাই, কি হৈছে কি নহয় মোৰ ফেচত, তো আশা কৰিলোঁ আপোনালোকে জনাব বুলি, ভাল হৈছেনে বেয়া হৈছে, তাৰ মেকআপ অভিয়াছলি ভাল, কিন্তু মোৰ মোৰ মানে মুখত আহিছেনে নাই হয় মই নাজানো ন। তো আমাৰ ইয়াৰ সুশান্ত আজি সৰস্বতী ওলাই গ'ল,
হাজু মুখত পিং নাপায় এইটো বেয়া কথা। তাৰপিছত আমাৰ ইয়াৰ যি সূত্ৰ ৰেডি হৈ আছে, আৰু কোন কোন আছে চাবনি, মোক একদম কামোৰ দি থকা মানে আমনি দি থকা, আমনি নহয় একচুৱেলি মৰম। অসুদ্ধা অসুদ্ধাই কেমেৰা মুখৰ আগত ক'বলৈ বেয়া পায়, আজি ক'ব কিন্তু এজন সুদক্ষ অভিনেতা, ভাল অভিনয় কৰে, বৰ মৰমৰ দাদা হয়, বৰ সুন্দৰ অভিনয় খেলে, কামো বুটি থাকে, কামো নহয় একচুৱেলি মৰম, আৰু মস্ত অসভ্য এটা। মোক বেয়াকৈ কোৱাৰ আগত মই আগতে পলাই দিয়াই ভাল। তাৰপিছত আমাৰ সৌজন আজি দুৰ্দান্ত অভিনেতা কংস সখীপুৰ, সকলো অভিনেতা পাৰ্গত, সকলো চৰিত্ৰত দুৰ্লভ দাস, আৰু লগত সেইটো গুটি চক এটা শকতাবত মানুহ, লগত সেইটো কেনেকুৱা নহৰু টুমচিনা হৈ আছে, এটা গেলা আলু এটা নহৰু, আৰু এয়া আমাৰ যি বৰ ধুনীয়া হ'ব মাতো লোকক হাঁহিবলৈ যায় আকৌ ৰংটো বেছি বগা হ'ল কেলে, বৰ ধুনীয়া আকৌ মধুমল্লিকা বৰুৱা, আৰু কম বাৰু পিছত খবৰ আছে, খবৰ দি থাকিম বাৰু পিছত। এয়া মুখখন চাই লওক, আপোনালোকে মনত ৰাখিব, এই মুখখন আপোনালোকে দেখিবলৈ পাই থাকিব মোৰ ব্লগত। নামটো কৈ দিয়া, মোৰ নাম লাকি, লাকি, এই লাকি শব্দটো আৰু লাকি নামটো আৰু লাকি মুখখন দেখিবলৈ পাই থাকিব মোৰ ব্লগত, নহয় অসুবিধা হয়নে বাৰু? হয় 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 অসুবিধা, এতিয়াই গ'লে অসুবিধা হয়নে, হয়নে, হয় হয় অসুবিধা এতিয়াই গ'লে, দুৰ্লভদাৰ মুখত শুনি থাকিব এই নামটো আপোনালোকে, ঠিক আছে দিয়ক, কিনো যাওঁ এতিয়া, কিন মই দেখুৱাই আছোঁ আপোনালোকক। কাক প্ৰাৰ্থনা কৰিছে নাজানো, কিন্তু কৰি আছে। সেৱা কৰোঁতে ডিষ্টাৰ্ব দিব নাপায়। ঠিক আছে বাৰু দিয়ক ৰাইজসকল, আৰু আছে দেখুৱাই আছো, ইয়াৰ কাকুদা নাৰত প্ৰথমে আপোনাক দেখুৱাইছো, ভাত চাত খাই আহি ইয়াৰ নাৰত কৰিবলৈ ওলাইছে, আকৌ সেয়াও কৰি লৈছে, গা ধুলে ধুলে ঠিক নাই, ঠিক আছে দিয়ক ফটো মাৰি লৈছো এতিয়া। Yeah.
আমার মহাকায় দৈত্য হয় দৈত্য যতীন দা যতীন দা কিবা কৈ দিয়া প্রায় ছমাহমান হব ছমাহমানৰ মূৰত কবি লৈছো ন এতিয়া কিবা এটা কৈ দিয়া আমাৰ কৈ আছো ভগৱানে কিবা এটা কৰি পেলাইছো ভগৱন্তৰ লীলা আপোনালোকে আশেষ কৰিব যাতে সুচাৰুৰূপে কৰিব পাৰো মুখা কেনেকুৱা লাগিছে কব ৰন্ধুদাই বনাইছে আমাৰ ইয়াত বিশ্বকৰ্মাক দেখাই আছে মানে ৰন্ধুদাক এইটো আমাৰ টপাটো চক উৎপাত কৰি আছে আপুনি কেতিয়াৰ পৰা এয়া আমাৰ আজি কি আছে নিবলগীয়া আহিছে মোক নিদিবি আকৌ এইটো আজি ইন্দ্ৰ থাকে ইন্দ্ৰ এইটো বাৰু একো নাই এইটো সহজ চলি যায় এয়া আমাৰ বিগমেন বিগমেন কিবা এটা কৈ দিয়া মেক আপ কৰি আছে এয়া বিগমেনে চটামেনক আজি ধুনীয়াকৈ উলিয়াই দিব দেই দৈত্য যেন নালাগে আৰু কেলে গমে যায় ৰন্ধুৰা কোনোবা আহিছে ভাওনা যাবলৈ অঁ দৈত্য যেন নালাগে আৰু মোৰ সত্ৰপত বকুদেৱৰ পেণ্টটো কৰি দিলে হৈ গ'ল আৰু মানে দুলতা অঁ অঁ বকুদেৱ বনাই দিলে মালা এটা দিলে হৈয়ে গ'ল আৰু বোলে ৰন্ধুৰা কিবা এটা কৈ দিয়া ন কিবা এটা কৈ দিয়া আজি ৰন্ধুৰা অকল ধুনীয়া হৈছে বছ হৈ যাব এয়াহে আমাৰ ইয়াৰ চুলি চাওকচোন বাৰু এয়া এয়া আমাৰ লাডেনৰ চুলি চাওক লাডেন থোপাটো দেখা লাডেন থোপৰা দেখা এই থোপৰা দেখা এয়া আমাৰ মেকআপ কৰি আছে লাডেনে এয়া কি ক'ব ত্ৰিভুজা ত্ৰিভুজা আৰু এয়া আমাৰ এজন বৰ ধুনীয়া আহিব অভিজ্ঞান দা মানে বহুত কেইখন ভাওনাত শিৱ ক্ষতি কৰিলো আৰু বহুত কেইখন ভাওনাত মই লক্ষী আৰু শিৱ মৎস্য অৱতাৰ মানে হিচাপ নাই বহুত কেইখন কৰিলো ফিগাৰ্ছ হওক তামাম লাগিছে কিবা এটা কৈ দিয়া এতিয়া ইয়াৰ লগতো অভিনয় কৰি বহুত ভাল লাগে ধন্যবাদ ধন্যবাদ ইজনে ইজনৰ চাপৰ্ট থাকিলে অভিনয়টো সঁচাকৈ ভাল হয় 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 নমস্কাৰ আৰু এয়া আমাৰ আছে অকল হাঁহে নে মুখত কি খাই আছে মুখত কি খাই আছে তামোলে চেনা ফিচ নে শিখৰ নেখাওঁ নে কিনো নেখাওঁ ন ঠিক আছে দিয়ক ৰাইজ আৰু কোন কোন আছে দেখুৱাই আছো তো ৰাইজ ভাওনা এদাই হল ভাত পানী খালো ভাত পানী খাই আমি আহি থাকা আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছো কাকোদাই গাড়ী ঘূৰাইছে আৰু মানে ভাওনা এদাই হৈছে বাৰু বেছি দেৰি হোৱা নাই আকৌ এতিয়া যাব লাগিব বহুত দূৰ একেবাৰে যোৰহাটলৈকে গোলাঘাট ফলঙনিৰ পৰা যান বহিলেগৈ নি নাই বহাগে তাৰপিছত আমি যাওঁগৈ আৰু সেইবোৰ এহেঁতি ওলাই আছে সুশান্তহঁত এইবোৰ চব ভাগে ভাগে এইবোৰ এহেঁতি ওচৰতে ন ভাওনা শেষ কৰিলোঁ কৰি পেলাই আমি বৰ্তমান ঘৰলৈ যাম ঘৰলৈ যাবলৈ ওলালোঁ ওলাই পেলাই এতিয়া ভাত পানী খাই ৰেডি হৈ পেলাই পইচা কেনেকুৱা হ'ল মেকআপ কেনেকুৱা হৈছিলে চব কমেণ্টত জনাব কিন্তু নজনা কেনে থাকিব নাজানো কি হৈছিলে মই অকণমান এনেই জাষ্ট নাও তাইক মানে অকণমান কৰি দিছোঁ আৰু ঠিক আছে বাৰু তো ব্লগটো চালে কেনেকুৱা পালে জনাব ঠিক আছে ভাওনা কৰি ঘৰলৈ আহি আছিলো ঘৰলৈ আহি থাকোঁতে এয়া চাওক উঠনিলৈ যাওঁতে কৈছিলো এইফালে হাতী ওলাইছে বুলি পথাৰৰ দুই কাষে হাতী হাতী মানে বহুত হাতী 150-200 হাতী এতিয়া আমি মানে ভয়ে ভয়ে আহিব লগা হৈছে একদম ৰাস্তা কিনাৰতে আছে বোলে ধাননিৰ মাজত ধান খাই আছেহি এইবাৰ গাড়ী ৰৈ আছে আগলৈ যাবলৈ দিয়া নাই আমি এইকণতে ৰৈ দিছোঁ চাই লওঁ কি কৰিব পাৰোঁ আগলৈ যোৱা হয় বা নহয় ৰাইজসকল আহক কি কি হয় হাতী চাই লওঁ খেদিবও পাৰে কিন্তু দেই ৰাইজ এইকেইজনী সি ইয়াত ৰৈ আছে তাহাঁতৰ পৰা খেদিলে বা মেক্সিটোৰ পৰা কেনেকৈ দৌৰিব বাৰু হুদল নি বাৰু এইপিনে মোক দিয়া এইখন গ্লাছ খুলি যাওক
গুছি যাওঁ নে? ৰাস্তাৰ কিনাৰতে আমাক গাড়ীখনৰ মানে 10 ফুট ইফালে মানে ডবল হাতী এটা দঁতাল হাতী মানে ভয়ত জীয় নাই আৰু কাকো আমলান সকলোৱে মানে বুকু দীপ দীপাই আছে আৰু অন্তদা চন্দ্ৰা চবৰে এই প্ৰভু ৰক্ষা কৰিবা আৰু আজি আমি মানে আজি আকৌ পিছৰ কেইখন ভাওনা কৰিবলৈ পাওঁ নাপাওঁ ঠিক নাই আজি কাৰ মুখ বেকা হয় কাৰ হাত ভাগে ভৰি ভাগে ঠিক নাই পেট চেপেটা হ'ব আজি মানে যিকেইডাল হাতী মানে গছক পৰিবলৈ হ'লে মানুহৰ জীৱ হৈ নাথাকে আৰু তোৰ ৰাইজ আশীৰ্বাদ কৰিব আপোনালোকে আমি যাতে এই দুৰ্যোগৰ সময়ৰ পৰা ওলাই যাব পাৰোঁ আৰু কৃষ্ণ প্ৰভু জয় বাবা কাকুৰা ভালকৈ দেই ৰাইজসকল এয়া চাওক হৈয়া হাতী ওলাইছে অলপ আগলৈ আমি আৰু যাব নোৱাৰোঁ ভয়তে আমি ইয়াতে ৰৈ দিছোঁ এয়া আমি ইয়াতে গাড়ী ঘূৰালোৱে আমি মানে আমি আগলৈ নেযাওঁ বুলিয়ে ভাবিছোঁ মানে পূৰা সেইফালে ৰাস্তাৰ কিনাৰতে হাতী আছে হাতী মানে জীৱন্ত হাতী আহি ওলাই গ'ল এই ভাওনাত আহি আজি চেচ আজি আমি ঘৰ কেতিয়া পামগৈ ঠিক নাই ৰাইজ পাৰিলে দেখুৱাম বাৰু আপোনালোকক